হেল্ল' দোস্তো, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আপোনালোকক দেখাই দিম আমাৰ ৰত্নবীত কলেজত নৱাগত আদৰণি সভা আছে। এই সভাখনৰ ডেন্স কেনেকৈ কৰে বা ডেন্স কেনেকৈ হয় আপোনালোকে দেখাই দিম। আপোনালোকে চাই থাকিব আৰু পুৰা এনজয় লৈ থাকিব। বলা আহক আমি যাত্ৰাটো আৰম্ভ কৰোঁ। ফাইনালি আমি আহি পালোঁ আমাৰ ৰত্নবীত কলেজৰ সন্মুখত। আপোনালোকক দেখাই দিম আৰু আপোনালোকে মোৰ পিছে পিছে আহি থাকক, ভিডিঅ' স্কিপ নকৰাকৈ মোৰ পিছে পিছে আহি থাকক। আপোনালোকে চাব কেনেকুৱা লাগে আৰু কেনেকুৱা অনুভৱ হয় আৰু কিমান ডেন্স মাৰে আপোনালোকে চাই থাকিব। তো সো গাইজ, আহক আমি এতিয়া একেলগে ভিতৰলৈ সোমাই যাওঁ চাবলৈ। তো সো গাইজ, আমি ফাইনালি গেটৰ সন্মুখত আহি পালোঁ। ইয়াতে লেখা আছে নৱাগত আদৰণি হ'ব, আপোনালোকে চাই। তো আমি গেটৰ মাজত সোমাই গ'লোঁ। এতিয়া আমি চাই লওঁ কিমান ষ্টুডেণ্ট আহিছে আৰু কিমান ষ্টুডেণ্ট অহা নাই। প্ৰথমতে আমি ষ্টুডেণ্টবিলাকৰ সৈতে লগ কৰিম, কথা পাতিম। হাই, ভাল আপোনাৰ আছে আৰু দেহি প্ৰগ্ৰামটা কেনেকুৱা হয় আৰু। তো গাইজ চাওক, আমাৰ প্ৰগ্ৰামৰ কাৰণে সকলো ষ্টুডেণ্টবিলাকে আগ্ৰহ কৰি আহিছে। প্ৰগ্ৰামটো চলিব আৰু প্ৰগ্ৰামটো আপোনালোকে চাই থাকিম। যেতিয়া আৰু ডেন্স হ'ব তেতিয়া আৰু কিমান মজা লাগিব, তেনেহ'লে চাওক আপোনালোকক ডেন্সটো দেখাই দিম আমি। ৰুক যাৰা, চবৰ কৰো। मजा नहीं आ रहा है। আমি বজা আয়গা না ভিড়ো। তো আপোনালোকে চালে, তো সো গাইজ, এনেকুৱা মজার মজার ব্লগ ভিডিও পাবলৈ আমার চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখক আৰু নতুন নতুন আপডেট ভিডিও পাবলৈ